Hello everyone, আটাইকে স্বাগতম জনাইছো আড্ডা 24/7 নৰ্থ ইষ্ট চেনেললৈ। SSC CHSL ৰ নোটিফিকেশন যোৱাকালি অৰ্থাৎ 23 জুনত ওলাই গৈছে আৰু প্ৰত্যেকেই এইবাৰ যিখিনি ক্যান্ডিডেটে অলৰেডি আগৰ পৰা পঢ়ি আছে প্ৰত্যেকেই কিন্তু এই এক্সামটো দিব লাগিব আৰু যিখিনি ক্যান্ডিডেটে আমাৰ আসাম গভৰ্ণমেন্টৰ কাৰণে প্ৰিপাৰেচন কৰি আছে সেই ক্যান্ডিডেটখিনিক মই এবাৰ সাজেষ্ট কৰিছো যে এই যেটো SSC CHSL ৰ এক্সাম হ'ব গৈ আছে এই এক্সামটো প্ৰত্যেকেই দিয়া প্ৰত্যেকেই প্ৰিপাৰেচন ষ্টাৰ্ট কৰি দিয়া তো আজি এই CHSL এক্সামৰ ডিটেইল ইনফৰমেশন অৰ্থাৎ এই এক্সামটো কোনবিলাক ক্যান্ডিডেটে fill up কৰিব পাৰিব এই এক্সামটো দিব পাৰিব এই এক্সামটোৰ প্যাটাৰ্নটো কেনেকুৱা টাইপৰ হয় ইয়াৰ সিলেকশন প্ৰসেস কি আৰু এই এক্সামটোৰ কাৰণে কি সিলেবাস আমি ফলো কৰিব লাগে কি পঢ়িব লাগিব এই গোটেই তথ্যখিনি আজি আমি ডিসকাস কৰিম এই সেশনটোৰ মাধ্যমেৰে ঠিক আছে তো এই সেশনটো আমি স্টার্ট কৰো সো স্টার্ট কৰোতে মই এটা কথা কৈ দিছো যে আমাৰ SSC ৰ এইটো স্টাফ সিলেকশন কমিশনৰ 10+2 লেভেল হয় এই 10+2 লেভেল বুলি কোৱাৰ লগে লগেই আমি গম পাম যে কম্বাইন হায়াৰ সেকেন্ডাৰী লেভেল 10+2 লেভেল বুলি ক'লে গম পাম যে আমাৰ যেটো এডুকেশন কোৱালিফিকেশন হ'ব লাগিব হেটো হৈছে আমাৰ হায়াৰ সেকেন্ডাৰী ৰাইট হায়াৰ সেকেন্ডাৰী 10+2 লেভেল তাৰ ভিতৰতো কিবা কিবি ক্ৰাইটেৰিয়া আছে সেই কথাখিনি আমি এতিয়া ডিটেইল ডিসকাশন কৰিব গৈ আছো ইয়াৰে পোষ্ট কি পোষ্ট দেখা পাবা তোমালোকে এই পোষ্ট এই SSC CHSL ৰ আন্ডাৰত পোষ্ট থাকে ডাটা এন্ট্ৰি অপাৰেটৰ যেটো DEO হয় ডাটা এন্ট্ৰি অপাৰেটৰৰ গ্ৰেড A DEO গ্ৰেড A থাকিব LDC লোৱাৰ ডিভিজনেল ক্লাৰ্ক থাকিব আৰু তোমাৰ JSA জুনিয়ৰ সেক্ৰেটাৰিয়েল এসিস্ট্যান্ট এনেকুৱা টাইপৰ পোষ্টতে তোমালোকক নিয়োগ কৰা যাব এই SSC CHSL পোষ্ট বিলাক এইবিলাক হৈছে ঠিক আছে এতিয়া যদি তুমি সোৱা যে SSC CHSL ৰ যেটো এক্সাম হ'ব গৈ আছে সেই এক্সামটোৰ যেটো ৰিটেন এক্সাম হ'ব তেটো দুটা ফেজত হ'ব ৰাইট দুটা ফেজ কি এটা হৈছে ফেজ 1 যেটো আমি টিয়াৰ 1 বুলি কওঁ SSC টিয়াৰ 1 বুলি কয় ফেজ 2 টো হৈছে তোমাৰ টিয়াৰ 2 ফেজ ৰাইট সো টিয়াৰ 1 আৰু টিয়াৰ 2 যে দুইটা ফেজে কমপ্লিট কৰি লৈ যাব সেই ক্যান্ডিডেট খিনিৰে কি হ'ব তোমাৰ মানে চাকৰি হৈ যাব ঠিক আছে এতিয়া আমি যদি ইয়াতে চাও ডিটেইল ডিসকাশন বুলি ক'লে আমি ডিটেইল ডিসকাশন কি কৰিম যে এলিজিবিলিটি ক্ৰাইটেৰিয়া প্ৰথম কথাটো হৈছে আমি ইয়াতে এলিজিবিলিটি ক্ৰাইটেৰিয়া চাম এলিজিবিলিটি ক্ৰাইটেৰিয়া বুলি ক'লে যেনে প্ৰথমতে আমাৰ কি আহিব প্ৰথমতে আমাৰ নেশনালিটি আহিব যে আমাৰ সিটিজেনশিপ কি হয় ঠিক আছে নেশনালিটি বা সিটিজেনশিপ 2 নম্বৰ আহিব আমাৰ এজ লিমিট কিমান থাকিব লাগিব এজ লিমিট 3 নম্বৰতে থাকিব লাগিব আমাৰ ৰিকোয়াৰ্ড কোৱালিফিকেশন কি লাগে ইহঁতৰ কোৱালিফিকেশন কি হ'ব লাগিব অনলি তোমাৰ 10+2 হলেই নহব তাতো কিবা কিবি আমাৰ যিখিনি আমাৰ পোষ্ট আছে এই পোষ্ট বিলাকৰ প্ৰত্যেকটো পোষ্টৰ কাৰণে বেলেগ বেলেগ ইহঁতৰ ৰিকোয়াৰমেন্ট আছে কি ৰিকোয়াৰমেন্ট আছে সেই কথা গোটেই কথাখিনি আমি চাই লওঁ এলিজিবিলিটি ক্ৰাইটেৰিয়াত তোমাৰ এই প্ৰথমতে আমি ডিসকাস কৰিম নেশনালিটি এজ লিমিট আৰু তাৰ পাছত কোৱালিফিকেশন তাৰ পাছত আমি চাম এই এক্সামটোৰ প্যাটাৰ্ন কি হ'ব লাগে এক্সাম প্যাটাৰ্নত কি প্যাটাৰ্নত ইহঁতে এক্সামটো পাতিব আৰু তাৰ 3 নম্বৰতে আমি ডিসকাস কৰিম সিলেবাসখন কি হয় এই এক্সামৰ কাৰণে কি বস্তু পঢ়িব লাগিব কি সিলেবাস এখন আমি ফলো কৰা উচিত আচ্ছা এই কথাখিনি আমি আমাৰ যেটো এডভাৰটাইজমেন্ট দিয়া আছে এই এডভাৰটাইজমেন্টৰ পৰাই আমি চাই লওঁ সোৱা এই এডভাৰটাইজমেন্টটো যদি তুমি সোৱা ইয়াতে আমাৰ লিখা আছে যে 23 তাৰিখ অৰ্থাৎ যোৱা কালিৰ পৰা ইয়াৰে ডেটস ফৰ সাবমিশন অফ অনলাইন এপ্লিকেশন স্টার্ট হৈ গৈছে আৰু 18 তাৰিখলৈকে তোমালোকে এই ফৰ্মখন ফিল আপ কৰিব পাৰিবা 18 তাৰিখৰ ভিতৰত সোনকালে ফিল আপ কৰি দি দিবা এখন ঠিক আছে ইমান খিনিলৈকে এইবিলাক পে স্কেল দিয়া আছে কোনবিলাক কি বুলি কয় পোষ্টৰ কাৰণে কিমান স্যালাৰি হ'ব এই গোটেইখিনি কথা দিয়া আছে তো এতিয়া যদি আমি ইয়াতে এলিজিবিলিটি ক্ৰাইটেৰিয়া চাওঁ প্ৰথমতে হয় নেশনালিটি বা সিটিজেনশিপ প্ৰত্যেকই জানো আমি নেশনালিটি কি হ'ব লাগিব ইন্ডিয়াৰ আমি চাকৰি এটাৰ কাৰণে এপ্লাই কৰি আছো সো ইন্ডিয়ান সিটিজেনশিপ তো হ'বই লাগিব সিটিজেন এ ক্যান্ডিডেট মাস্ট বি ইদাৰ এ সিটিজেন অফ ইন্ডিয়া বা এ সাবজেক্ট অফ নেপাল অর সাবজেক্ট অফ ভুটান A person of Indian origin who has migrated from Pakistan, Burma, Sri Lanka, East African countries of Kenya, Uganda, United Republic of Tanzania,
Zambia, Malawi, Zaire, Ethiopia, and Vietnam with the intention of permanently settling in India. যে ইণ্ডিয়াত পাৰ্মানেণ্টলি সেটেল হ'ব বুলি আহিছে এই কেইখন কাণ্ট্ৰিৰ পৰা সেই সিহঁতেও তাৰমানে এই এক্সামটো দিব পাৰিব আৰু ইয়াতে যে আছে এই সাবজেক্ট অফ নেপাল অৰ ভুটান এইটো যে আছে এইটো আমাৰ কি কৈছে যে ইয়াতে provided that a candidate belonging to categories B, C, and D above shall be a person in whose favor a certificate of eligibility has been issued by the government of India. Government of India ইহঁতৰ eligibility to B, C, D মানে নেপাল ভুটান আৰু এই বিলাক কাণ্ট্ৰিৰ পৰা যে ইণ্ডিয়াত সেটেল হ'বৰ কাৰণে আহিছে সেই সিহঁতৰ কাৰণে আমাৰ ইণ্ডিয়ান গভৰ্ণমেণ্টে আমাৰ এলিজিবিলিটি সাৰ্টিফিকেট ইস্যু কৰিব আৰু সেই সাৰ্টিফিকেট বিলাকৰ আমাৰ প্ৰয়োজন হ'ব যদি সেই পাৰ্টিকুলাৰ ক্যান্ডিডেট বিলাকৰ হাতত সেই বিলাক সাৰ্টিফিকেট আছে গভৰ্ণমেণ্ট অফ ইণ্ডিয়া দিয়া তেতিয়াহলে সেই ক্যান্ডিডেট বিলাকেও কি কৰিব পাৰিব আমাৰ এই এক্সামটোৰ কাৰণে এলিজিবল হ'ব এক্সামটো এপ্লাই কৰিব পাৰিব এজ লিমিটত যদি চাও এজ লিমিট দিয়া আছে মিনিমাম এজ লিমিট আমাৰ 18 বছৰৰ পৰা 27 বছৰ বুলি কৈছে কিমান এজ লিমিট 18 বছৰৰ পৰা 27 বছৰ ইয়াতে এটা বেস ডেট দিছে 1/1/2026 অৰ্থাৎ 2026 চনৰ 1 জানুৱাৰীৰ দিনাখনৰ লগত ইয়াৰ কি কৰিব এইটো এটা বেস ডেট আছে ইয়াৰ মতে আমাৰ এজ 28 বছৰ কি বুলি কয় 27 বছৰ হ'ব লাগিব ফাইন এই যে 28 বছৰৰ পৰা 27 বছৰ দিছে এইটো হৈ গল আমাৰ আনৰিজাৰ্ভ ক্যাটেগৰীৰ কাৰণে আৰু যিখিনিৰ কাৰণে ৰিজাৰ্ভেশন আছে মানে ওবিসি হোক এসটিএসসি হোক সেই বিলাকৰ কাৰণে এজ ৰিলেক্সেশন দিয়া আছে আমি এটা কথা গম পালো ইয়াতে যে আমাৰ যেটো এজ হ'ব লাগিব আনৰিজাৰ্ভ ক্যাটেগৰী বা জেনাৰেল ক্যাটেগৰীৰ কাৰণে হেটো কিমান 18 বছৰৰ পৰা 27 বছৰ আৰু এসটিএসসিৰ কাৰণে কিমান দিয়া আছে এজ ৰিলেক্সেশন 5 বছৰ দিয়া আছে ওবিসিৰ কাৰণে এজ ৰিলেক্সেশন 3 বছৰ দিয়া আছে আৰু যদি হে যিখিনি ক্যান্ডিডেট আনৰিজাৰ্ভ ক্যান্ডিডেট আৰু হিহঁত যদি সেই ক্যান্ডিডেট খিনি যদি পিডব্লিউবিডি হয় তেতিয়া হলে সেই ক্যান্ডিডেট খিনি 10 বছৰলৈকে ৰিজাৰ্ভেশন পাব ওবিসিৰ পিডব্লিউ ক্যান্ডিডেট খিনিয়ে 13 বছৰ পাব আৰু এসটিএসসিৰ তোমাৰ পিডব্লিউডি ক্যান্ডিডেট খিনিয়ে কিমান বছৰ পাব 15 বছৰলৈকে এজ ৰিলেক্সেশন পাব বুলি কৈ দিছে ঠিক আছে বাকি খিনি ডিফেন্স পাৰ্সনেল হোক কিবা কিবি হোক এইখিনি বাসু তোমালোকে পঢ়ি যাবা ইমান বিলাক আমাৰ কোনো প্ৰয়োজন নাই বুজি পাইছা এইখিনি আমি ডিসকাস কৰিলো এজ এতিয়া আমি ডিসকাস কৰো এডুকেশন কোৱালিফিকেশন আমাৰ কিমান হ'ব লাগে এডুকেশন কোৱালিফিকেশন কিমান দিছে চাও So, education qualification যদি আমি ডিসকাস কৰো এয়া essential education qualification as on 1/1/2026 বাস for data entry operator DEO grade A যেটো মই কৈছিলো data entry operator grade A এইটো হৈছে Ministry of Consumer Affairs Food and Public Distribution and Ministry of Culture and Staff Selection Commission আচ্ছা so 12 standard কি লাগিব ইয়াৰে qualification তো কি 12 standard pass হ'ব লাগিব কি streamer পৰা science streamer পৰা passed out হ'ব লাগিব 12 standard কৰিব লাগিব with mathematics as a subject from a recognized board or equivalent আচ্ছা so তাৰ মানে কি হ'ব লাগিব হায়াৰ সেকেন্ডাৰী পাস কৰিব লাগিব সায়েন্স ব্যাকগ্ৰাউণ্ডৰ পৰা আৰু হেই তাৰ সায়েন্স ব্যাকগ্ৰাউণ্ডত mathematics তো তাৰ সাবজেক্ট থাকিব লাগিব কিহৰ কাৰণে ডাটা এন্ট্ৰি অপাৰেটৰ বা আৰু ডাটা এন্ট্ৰি অপাৰেটৰ গ্ৰেড A এৰ কাৰণে নেক্সট LDC আৰু JS এৰ কাৰণে and DEO এৰ কাৰণে কি লাগিব সোৱা for LDC JSA and DEO grade A except DEOs in department ministry mentioned at para 8.1 above candidate must have 12 standard or equivalent examination from a recognized university বা board so বাকি খিনিৰ কাৰণে LDC হোক বা DEO হোক এইখিনিৰ কাৰণে আমাক কি লাগিব এই মিনিষ্ট্ৰি তো দিয়া আছে না এই 8.1 তো আমি চালে আমি বুজি পাম ইয়াতে এইটোৰ কথা কৈছে বাৰু যে কি নহ ইয়াতে আমাক কি লাগে 12 standard or equivalent examination from a recognized board or university আমাৰ 12 standard higher secondary pass হলে হল next কৈছে the candidate who have appeared in their 12 standard or equivalent examination can also apply যেখিনি ক্যান্ডিডেটে হায়ার সেকেন্ডারি তোমার appear করিলে সেই ক্যান্ডিডেট খিনিও এক্সাম দিব পাৰিব however they must possess essential qualification on or before the cut off date 1/1/2026 মানে সেই ক্যান্ডিডেট যিখিনি ক্যান্ডিডেটে appear করিলে জাস্ট সেই ক্যান্ডিডেট খিনিও দিব পাৰিব কিন্তু সেই ক্যান্ডিডেট খিনিৰ যেটো ৰিজাল্ট আহিব লাগিব এসেনশিয়াল কোৱালিফিকেশনৰ কাৰণে যেটো এসেনশিয়াল কোৱালিফিকেশন হ'ব লাগিব হেটো তোমাৰ 1/1/2026 অৰ্থাৎ 1/1/2026 ত সাবমিট কৰিব পাৰিব লাগিব দেখাব পাৰিব লাগিব দেন হি ক্যান অলসো এপ্লাই
ঠিক আছে ইমানখিনি আমাৰ এডুকেশ্যন কোৱালিফিকেশ্যন আছিলে মুঠৰ ওপৰত 10+2 আমাক হ'ব লাগে কৰবাত আমাৰ ম্যাথমেটিক্স সাবজেক্ট থাকিব লাগিব আৰু ইয়াতে নৰ্মেল 12 পাস হলেই হল ঠিক আছে ইমানখিনিলৈকে বুজি পালো এডুকেশ্যন বুজি পালো আমি এতিয়া আমাক লাগে এক্সাম প্যাটাৰ্ণটো কেনেকুৱা টাইপৰ কি প্যাটাৰ্ণত আমাৰ এক্সাম হ'ব আমি তো গমেই পাইছো দুটা ফেজত এক্সাম হ'ব আমাৰ কি টিয়াৰ 1 আৰু টিয়াৰ 1 আৰু টিয়াৰ 2 ঠিক আছে মই এক্সাম প্যাটাৰ্ণটো ইয়াৰ পৰাই ডিসকাস কৰি দিও ইয়াতে 16 নম্বৰ পেজত গলে তুমি এক্সাম প্যাটাৰ্ণটো বুজি পাবা স্কিম অফ এক্সাম computer based examination will be conducted in 2 tiers as indicated below tier 1 and tier 2 ঠিক আছে tier 1 আৰু tier 2 এক্সামটো কন্ডাক্ট কৰিব ইয়াতে tier 1 ৰ এক্সামত চোৱা tier 1 এক্সামত আমাৰ কি সাবজেক্ট থাকিব সাবজেক্ট কেইটা হৈছে ইংলিশ ল্যাঙ্গুৱেজ থাকিব জেনাৰেল ইন্টেলিজেন্স থাকিব কোয়ান্টিটেটিভ এপ্টিটিউড থাকিব আৰু জেনাৰেল এৱেৰনেছ থাকিব এই চাৰিটা তোমাৰ সেকশন থাকিব নাইবা এই চাৰিটা তোমাৰ সাবজেক্ট থাকিব আৰু প্ৰত্যেকটো সাবজেক্টৰে নাম্বাৰ অফ কোৱেশ্চনছ কিমান হ'ব নাম্বাৰ অফ কোৱেশ্চন 25 থাকিব মাৰ্কস থাকিব 50 কে মানে এটা কোৱেশ্চনৰ দাবত তোমাৰ 2 নম্বৰ কি থাকিব 2 নম্বৰ মাৰ্ক থাকিব আৰু এক্সামটো কেই মিনিটৰ হ'ব 60 মিনিটৰ 1 ঘণ্টাত তোমালোকে এই এক্সামটো কমপ্লিট কৰিব লাগিব টোটাল চাৰিটা সাবজেক্ট ইংলিশ ৰিজনিং ম্যাথছ আৰু জিএ ঠিক আছে এটো আছিল টায়াৰ 1 আৰু ইয়াতে এটা বস্তু লিখিছে যে টায়াৰ 1 এক্সামত নেগেটিভ মাৰ্ক কিমান থাকিব 0.50 তাৰ নেগেটিভ মাৰ্কস থাকিব ফাইন নেক্সট আহিলে আমাৰ স্কিম অফ টিয়াৰ 2 এক্সাম টিয়াৰ 2 এক্সামত কি হ'ব টিয়াৰ 2 এক্সামটো এইখিনি বস্তু চালে তুমি ভালকে বুজি পাবা এই চাৰ্টখন চোৱাতকে এইখিনি বস্তু তুমি সদায় পঢ়ি চাবা এইখিনিত কি লিখিছে চোৱা টিয়াৰ 2 will include following 4 sections as under total 4টা সেকশনত এই টিয়াৰ 2 তো কন্ডাক্ট কৰিব কি সেকশন সেকশন 1 সেকশন 2 সেকশন 3 and সেকশন 4 এই সেকশন কেইটাত কি সাবজেক্ট আছে চোৱা সেকশন 1 ত যদি নাম্বাৰ এ তো 1 তো চাও এইটো হৈছে ম্যাথমেটিক্যাল এবিলিটি আৰু বি তো হৈছে ৰিজনিং এন্ড জেনাৰেল ইন্টেলিজেন্স মুঠতে সেকশন 1 ত কি থাকিব ম্যাথছ আৰু ৰিজনিং থাকিব ঠিক আছে সেকশন 2 ত কি থাকিব ইংলিশ আৰু জেনাৰেল এৱেৰনেছ থাকিব ঠিক আছে সেকশন 3 ত কি থাকিব কম্পিউটাৰ নলেজ টেষ্ট থাকিব ঠিক আছে সেকশন 4 ত কি থাকিব স্কিল টেষ্ট বা টাইপিং টেষ্ট থাকিব বাস এই চাৰিটা সেকশনত আমাৰ কি হ'ব এই চাৰিটা সেকশনত এক্সামটো কন্ডাক্ট কৰোৱা যাব ঠিক আছে টিয়াৰ 2 এইটো চাবা টিয়াৰ 2 will be conducted in 2 sessions session 1 and session 2 session 1 আৰু session 2 দুটা সেশনত থাকিব on same day session 1 আৰু session 2 এক্সাম দুটা same date থাকিব and session 1 will include in conducting of section 1 section 2 and section 3 session 1 to amar ki session 1 ot ki thakibo section 1 thakibo section 2 aru section 3 to thakibo and session 2 will include conducting of section 4 aru session 2 tot section 4 skill test aru typing test to thakibo thik ase session 1 jito hobo session 1 will include conducting eto porhilo baru section 1 section 2 and section 3 therefore duration of session 1 will be 2 hours and 15 minutes so session 1 or jito exam hobo heito 2 ঘন্টা 15 মিনিটৰ হ'ব এতিয়া তুমি এই চাৰ্টখন লৈকে আহা এতিয়া এই চাৰ্টখন তুমি ভালকে বুজি পাবা সোৱা টায়াৰ 2 এক্সামত টায়াৰ 2 ত আমাৰ কি হ'ব দুটা সেশন থাকিব এই সেশন 1 সেশন 2 হ'ব ঠিক আছে এই সেশন 1 আৰু সেশন 2 সেশন 1 ত আমাৰ সেকশন 1 থাকিব সেকশন 2 থাকিব আৰু সেকশন 3 থাকিব সেকশন 1 আমি গমে পালো ম্যাথছ আৰু ৰিজনিং থাকিব সেকশন 2 ত ইংলিশ আৰু জেনাৰেল এৱেৰনেছ থাকিব সেকশন 3 ত কম্পিউটাৰ নলেজ থাকিব ম্যাথছ আৰু ৰিজনিং হত টোটাল আমাৰ কিমান থাকিব 30 কে কোৱেশ্চন থাকিব 30টা কোৱেশ্চন 60টা টোটাল কোৱেশ্চন থাকিব আৰু মাৰ্ক থাকিব 3 নম্বৰ কে এটা কোৱেশ্চনৰ নামত 3 নম্বৰ কে থাকিব টোটাল এই 60 নম্বৰৰ 180 নম্বৰ তোমাৰ টোটাল মাৰ্কস হয় ম্যাথছ ৰিজনিংৰ ইংলিশৰ কিমান ইংলিশৰ 40টা কোৱেশ্চন থাকিব জেনাৰেল এৱেৰনেছৰ 20টা কোৱেশ্চন অৰ্থাৎ সেকশন 2 ৰ টোটাল 60টা কোৱেশ্চন এটা কোৱেশ্চনৰ নামত 3 নম্বৰ কে থাকিব আৰু টোটাল মাৰ্কস হ'ব তোমাৰ 180 ঠিক আছে আৰু এয়া সেকশন 3 to পঢ়া সেকশন 3 টোটাল কম্পিউটাৰ নলেজ টেষ্ট টোটাল নাম্বাৰ অফ কোৱেশ্চন 15টা থাকিব আৰু মাৰ্কস থাকিব কিমান 45 নম্বৰ কে তোমাৰ থাকিব ফাইন সেকশন 4 যেটো স্কিল টেষ্ট আৰু টাইপিং টেষ্ট আছে স্কিল টেষ্ট ফৰ ডিইওস এণ্ড ডিপাৰ্টমেন্ট ইন ডিপাৰ্টমেন্ট মিনিষ্ট্ৰি মেনশনড যেটো আমি অলৰেডি আমি পঢ়ি আহিছো ন আৰু স্কিল টেষ্ট ফৰ ডিইওস এক্সেপ্ট ইন ডিপাৰ্টমেন্ট মিনিষ্ট্ৰি মেনশন আচ্ছা ঠিক আছে বাৰু
ঠিক আছে ইমানখিনি আমি বুজি পালো স্কিল টেষ্ট হ'ব যেটো ডিইওস আছে ডিইওৰ কাৰণে স্কিল টেষ্ট হ'ব আৰু যি স্কিল টেষ্ট আৰু টাইপিং টেষ্টৰ কথা ক'ত লিখিছে এইটো এলডিসিৰ কাৰণে আমাৰ কি হ'ব এলডিসি আৰু জেএস এৰ কাৰণে আমাৰ কি হ'ব টাইপিং টেষ্ট হ'ব বাস ইমানখিনি আছিলে তোমাৰ টিয়াৰ 2 ৰ এক্সাম টিয়াৰ 2 will include এইখিনি আমি পঢ়িলো এইখিনি তোমালোকে গমেই পালা বাস ইয়াতে নেক্সট আমাৰ এইটো চোৱা there will be negative marking of 1 mark for each wrong answer in section 1 section 2 and section 3 candidates are therefore advised to keep this in mind while answering the question so যেটো আমাৰ এয়া maths reasoning এইখিনি যে হ'ব ইংলিশ ইয়াতে তোমাৰ 1 নম্বৰ কে কি থাকিব এইখিনিত তোমাৰ 1 নম্বৰ কে নেগেটিভ মার্ক থাকিব ফাইন যদি হে এটা ৰং কৰা তেতিয়ালে 1 নম্বৰ তুমি নেগেটিভ পাবা ঠিক আছে এইখন হৈ গৈছে আমাৰ কি বুলি কয় এক্সাম প্যাটাৰ্নটো এনেকুৱা এতিয়া যদি আমি সিলেবাসখন চাও সোৱা সিলেবাসখন যদি সোৱা ইংলিশৰ টায়াৰ 1 ৰ কাৰণে সিলেবাস এইখন হৈছে সিলেবাস ইংলিশৰ spot the error fill in the blanks synonym homonyms antonyms spellings by detecting misspelled words idiom and phrase one word substitution improvement of sentences active passive voice of verbs conversion into direct indirect narration shuffling of sentence parts shuffling of sentences in a passage close passage comprehension passage ekhon english general intelligence likhi dia ase general intelligence ba reasoning or ki hoy it would include questions of both verbal and non-verbal type test will include questions on semantic analogy symbolic operations symbolic number analogy trends figural analogy space orientation semantic classification venn diagrams symbolic number classification drawing inferences figural classification punched hole pattern folding and unfolding মানে paper cutting and folding যেটো আছে semantic series figural pattern folding and completion number series embedded figures figural series critical thinking problem solving emotional intelligence word building social intelligence coding and decoding numerical operations other subtopics if any মানে blood relation এইবিলাকৰ কথা কৈছে এইখন হৈছে জেনাৰেল ইন্টেলিজেন্সৰ ইহতে দিয়া সিলেবাস এতিয়া কোয়ান্টৰ সিলেবাস খন চাও ম্যাথছৰ খন কি হয় নাম্বাৰ সিস্টেমস computation of whole number decimal fraction relationship between numbers ঠিক আছে fundamental arithmetic operations যেনে percentage ratio proportion square roots average interest simple আৰু compound দুইটাই থাকিব profit loss discount partnership business mixture and allegation time and distance time and work algebra daha basic algebraic identities of school algebra and elementary search simple problems and graphs of linear equation next geometry আছে geometry familiarity কি বুলি কয় familiarity with elementary geometric figures and facts তাত থাকিব triangle তাৰ পাছত angles থাকিব right straight lines থাকিব এইবিলাক থাকিব triangle and its various kinds of centers congruence and similarity of triangles circle and its chords tangents angles subtended by chords of a circle common tangents to two or more circles tangent or oporot bhalekhino questions ahe aji ami ratipo eta tangent or question already korisue mensuration or questions mensuration or ki part ahibo triangle quadrilaterals regular polygons circle right prism right circular cone right circular cylinder sphere hemispheres rectangular parallelepiped regular right pyramid with triangular or square base bas trigonometry chua trigonometric ratio complementary angles height and distance এইখিনি থাকিব তোমাৰ standard identities like sin square theta plus cos square theta equal to 1 ইয়াতে 2 theta নহয় হা এটা স্কয়ার হ'ব লাগিছিলে যে কি নহক বাৰু statistical charts or use of tables graphs histogram frequency polygon bar diagram pie chart ঠিক আছে এইটা next ahu ame general awareness or ki questions are designed to test the candidates general awareness of the environment around him and its application to society questions are also designed to test knowledge of current events and of such matters of everyday observation and experience in their scientific aspect as may be expected of an educated person current affairs or kotha hoise
The test will be also include questions relating to India and its neighboring countries, especially pertaining to history, culture, geography, economic science, tar pasot general policy and scientific research. Next, for VH candidates or karone 40% of the above visual disability. Acha thik ase ekhani hoise VH candidate or karone. এইখন আছিল তোমাৰ টায়াৰ 1 ৰ আমাৰ সিলেবাস টায়াৰ 2 ৰ সিলেবাস খানো প্ৰায় একেই অকমান জাস্ট ডিফারেন্ট দিছে ডিফারেন্ট বেলেগ একই নাই গোটেইখিনি তোমাৰ সেমই হয় ফাইন সো এই বস্তুখিনি এইখিনি বস্তুৱে আমি অকমান এতিয়া ক্লাছত পঢ়িলে হল এইখন ৰিজনিংৰ সিলেবাস তোমালোকে ভালকে চাব পাৰা এইখন হৈ গৈছে তোমাৰ ইংলিশৰ সিলেবাস আৰু এইখন জেনাৰেল এৱেৰনেছৰ সিলেবাস আৰু তোমাৰ কম্পিউটাৰ নলেজ বা প্ৰফিচিয়েন্সিৰ সিলেবাস হয় এইখন তোমালোকে নিজে পঢ়িলে গম পাবা ঠিক আছে আৰু এইবিলাক বস্তুৱে তোমালোকক ক্লাছত এনেও কৰোৱা যাব ঠিক আছে সো এইখন হৈছিলে সিলেবাস আমি ডিটেইল যিখিনি এলিজিবিলিটি ক্ৰাইটেৰিয়া হওক এক্সাম প্যাটাৰ্ন হওক কি টাইপত এক্সাম তো ইহঁতে কন্ডাক্ট কৰিব কেইটা ফেজত কন্ডাক্ট কৰিব তাৰ পাছত তাৰ সিলেবাসখন গোটেই ডিটেইল ডিসকাস কৰিলো এতিয়া তোমালোকৰ মেইন কাম হৈছে পঢ়া মেইন কাম হৈছে তোমালোকে ফৰ্ম ফিল আপ কৰিব লাগে ফৰ্ম ফিল আপ কৰি পেলাই তোমাৰ ষ্টাডি ৰেগুলাৰ বেসিছত কৰিব লাগে ঠিক তেনেকে আমি এটা এসএসসিৰ যিমান বিলাক এক্সাম ওলাইছে সেই গোটেই এসএসসিৰ এক্সাম বিলাকৰ ওপৰত লক্ষ্য ৰাখি পেলাই এটা ব্যাচ মুকলি কৰিব লৈছো সেই ব্যাচটো হৈছে এসএসসি ফাউন্ডেশন প্ৰগ্ৰাম তাত সিলেকশন পোষ্ট CGL CHSL MTS যদি যিমান বিলাক আমাৰ এসএসসিৰ এক্সামছ হ'ব গৈ আছে সেই গোটেই এক্সাম বিলাকৰ ওপৰত লক্ষ্য ৰাখি পেলাই এই ব্যাচটো আমি স্টাৰ্ট কৰিম এই ব্যাচটো স্টাৰ্ট হ'ব গৈ আছে 8 জুলাইৰ পৰা এই ব্যাচটো তোমালোকে কি পাবা লাইভ ক্লাছ টেষ্ট সিৰিজ মক টেষ্ট গোটেইখিনি পাবা আৰু এই ব্যাচটোত যেহেতু আমাৰ অম্বুবাচী চলি আছে এইটো তোমালোকৰ কাৰণে গোল্ডেন চান্স অম্বুবাচী স্পেশাল অফাৰ দিয়া হৈছে এই অফাৰত যিমানখিনি আমাৰ ব্যাচ বিলাকৰ প্ৰাইজেস আছে এই প্ৰাইস বিলাক ড্ৰপ হৈ গৈছে আৰু তোমালোকে পাবা 2x ভ্যালিডিটি অৰ্থাৎ 2 বছৰৰ কাৰণে ভ্যালিডিটি ৰাইট আৰু তাৰোপৰি এই ব্যাচটো আৰু যদি তোমালোকৰ ডিসকাউন্টত কিনিবৰ ইচ্ছা যায় তেতিয়াহলে তোমালোকে Y976 এই যেটো নাম কোড আছে এই কোডটো যদি ইউজ কৰা এই কোডটো ইউজ কৰিলে তোমালোকে এই প্ৰাইসটোৰ ওপৰতো ডিসকাউন্ট পাই যাবা ঠিক আছে তাৰোপৰি আমি এটা ব্যাংক এসএসসিৰ যিমানখিনি সেন্ট্রাল গভৰ্ণমেন্টৰ এক্সামছ হ'ব গৈ আছে এইটো বছৰত সেই গোটেই এক্সাম বিলাক কভাৰ কৰি পেলাই এটা ব্যাংক এসএসসি ব্যাচ লঞ্চ কৰিছো এই ব্যাচটো স্টাৰ্ট হ'ব গৈ আছে 10th জুলাইৰ পৰা এই ব্যাচটো 10 জুলাইৰ পৰা স্টাৰ্ট হ'ব গৈ আছে আৰু এই ব্যাচটো কমপ্লিটলি অফলাইন ব্যাচ এই ব্যাচটো কমপ্লিটলি এই ব্যাচটো অফলাইন ব্যাচ হয় এই ব্যাচত তোমালোকে কি পাবা অফলাইন ক্লাস পাবা অফলাইন বুক কিট পাবা তত মানে টোটাল 15খন বুক পাবা তোমালোকে অফলাইন মক টেষ্ট পাবা তাৰোপৰি অনলাইনৰ এক্সেস অনলাইন ভিডিওস অনলাইন মক ই-বুকস এইবিলাক বস্তু পাবা তাৰিখটো মনত ৰাখিবা 10 তাৰিখৰ পৰা এই ব্যাচটো ষ্টাৰ্ট হ'ব গৈ আছে 10 জুলাইৰ পৰা তোমালোকে আমাৰ অফিস ভিজিট কৰিব পাৰা জু ৰোডত থকা আমাৰ আড্ডা 24/7 নৰ্থ ইষ্টৰ অফিসত আহিবা আহি পেলাই এই ব্যাচটো তোমালোকে যদি ইচ্ছা কৰা তেন্তে ক্ৰয় কৰিব পাৰিবা ঠিক আছে ওকে ফাইন সো যদি কাৰোবাৰ কিবা এডমিশন ৰিলেটেড কোৱেৰিজ বা ব্যাচ ইনফৰমেশন জানিব লগিয়া থাকে তেন্তে এই যেটো পাৰ্টিকুলাৰ নাম্বাৰ আছে এই নাম্বাৰটোত ফোন কৰি পেলাই তোমালোকে সুধিব পাৰা তাৰোপৰি আৰু এটা ইনফৰমেশন ইম্পৰ্টেন্ট ইনফৰমেশন ৰাতিপুৱা ঠিক 9 বজাৰ লগে লগে ম্যাথছ আৰু ৰিজনিংৰ সেশন বাৰকেইটা কি টিউজডে থাৰ্সডে স্যাটাৰডে আৰু সানডে এক্সাম মানে কি আমি কৰো এনটিপিসি ৰেল নহলে বা ৰেল আৰু এসএসসি গোটেই কি দিনে ৰেল আৰু এসএসসিৰ কাৰণে আমাৰ কি কৰা যায় ম্যাথছ আৰু ৰিজনিংৰ প্ৰ্যাকটিস সেশন আমি কন্ডাক্ট কৰো প্ৰ্যাকটিস সেশন কত ইউটিউবত এটো ফ্ৰী ফৰ অল কেতিয়া ৰাতিপুৱা ঠিক 9 বজাৰ লগে লগে মঙ্গলবাৰ বৃহস্পতিবাৰ শনিবাৰ আৰু ৰবিবাৰ প্ৰত্যেককে ৰাতিপুৱা 9 বজাত কানেক্ট হবা আৰু এই ম্যাথছ আৰু ৰিজনিংৰ যেটো সেশন আছে এইটো প্ৰ্যাকটিস কৰিবা প্ৰত্যেককে ঠিক আছে ইয়াতে আমি কোৱেশ্চন বিলাক ডিসকাসই নকৰো কোৱেশ্চন বিলাক প্ৰ্যাকটিসই নকৰো কোৱেশ্চন বিলাক আমি কি কৰো উইথ কনসেপ্ট কোৱেশ্চন কোনটো কোৱেশ্চনত কি কনসেপ্ট হ'ব পাৰে সেই গোটেই ডিটেইল ডিসকাশন কৰো কোৱেশ্চন বিলাক ম্যাথছ আৰু ৰিজনিং দুইটাই ঠিক আছে তো ইমানখিনি ইনফৰমেশন দিব লগিয়া আছিল ইমানখিনি তাৰ পাছত এতিয়া তোমালোকৰ যদি কাৰোবাৰ কিবা সুধিব লগিয়া কথা আছে আৰু সুধিব লগিয়া যদি তোমালোকৰ ডাউট আছে তেন্তে তোমালোকে কমেন্ট কৰি পেলাই
জনাব পাৰা কমেন্ট কৰিবা যদিহে কাৰোবাৰ কিবা ইনফৰমেশন আৰু জানিবলগীয়া আছে ঠিক আছে শ্বেয়াৰ কৰি দিয়া লাইক কৰা সেশনটো আৰু যে নতুনকে চাই আছা সেই প্ৰত্যেকে সাবস্ক্ৰাইব কৰি দিয়া ঠিক আছে সো আজিৰ কাৰণে ইমানতে এৰিছো বাৰু প্ৰত্যেকেই ভালকে থাকা প্ৰত্যেকেই তোমালোকে প্ৰ্যাকটিস কৰি থাকা ঠিক আছে সো এইবাৰ যিমানখিনি আমাৰ সেন্ট্ৰেল গভৰ্নমেন্টৰ এক্সাম ওলাই আছে এসএসসি হোক বেংক হোক প্ৰত্যেকেই যাতে এই এক্সাম বিলাক ফৰ্ম ফিল আপ কৰা আৰু তাৰ কাৰণে প্ৰিপাৰেচন কৰি গৈ থাকা ঠিক আছে থ্যাংক ইউ সো মাচ